আহক আজি আমি এটা উষাৰ ৱাটাৰ হিটাৰ এইটো সচৰাচৰ গিজাৰ বুলি কয় 15 লিটাৰ 2000 ৱাটৰ এটা ৱাটাৰ হিটাৰ আনবক্সিং কৰোঁ খুলি লওঁ লগতে ইনষ্টলেশ্যন কৰিম মানে লগাম ফিটিং কেনেকৈ গৰম পানী তাত কৰিব পৰা যায় আহক প্ৰথমতে আমি খুলি লওঁ safety valve User manual book আৰু গ্যাৰান্টি কাৰ্ড তাত একেলগে থাকে এনাৰ্জি নন লিটাৰ ভাল্ভ এইটো সেফটি ভাল্ভ বুলি কয় কোল্ড ৱাটাৰ লাইন মানে এইটো টাৰ্বাইনটো ঘুমাব হট ৱাটাৰ লাইন মানে গৰম পানীটো ইফালে ওলাব আৰু পাৱাৰ কেবল পাৱাৰ ইনপুট 220 50 হাৰ্জ এইটো কিছুমান কোম্পানীত 16 or 3 pin টো লগাই আছে অৰিজিনালি কিন্তু কিছুমান এইটো কোম্পানী আহা নাই আমি লগত লৈ আহিছো ইয়াতে আসলতে 6 or 2 লগাব লাগে 6 এম্পিয়াৰৰ পাৰিলে সদায় 16 এম্পিয়াৰ 3 pin টোকে লগাব লাগে ভাল কোৱালিটিৰ কাৰণ হিটিং হোৱাৰ চান্স থাকে আহক আমি লগাই লওঁ তো আমি হাইটটো চাই লওঁ প্ৰথমতে কানেকশ্যন বাইটো 12 ইঞ্চি 12 সকেট হৈ যাব এইটো ইন আউটপুট সকেট হৈ যাব আমি এটা লগাই লওঁ ভালকৈ মেজাৰিং প্ৰত্যেকই আপডাউনটো যোগ লোৱাৰ কাৰণে ৱাটাৰ লেভেল স্কুলটো সুবিধাজনক হয় বহুতে বিভিন্ন পন্থা অৱলম্বন কৰে আপুনি যোনটো সুবিধা হয় সেইটো ইউজ কৰিলে হ'ল আৰু আমি ইমানত এইটো দিছিলোঁ জবটো হাইটটো তো হাইটটো আপুনি এইটো লোৱা এইটো ৱাটাৰ লেভেল ডাকটো আছে দেখি মেজাৰমেণ্ট ল'বা এটা দিবা এইটো আপুনি মিডিল হিচাপে ল'লে হ'ল এইটো আপুনি মিডিল হিচাপে ল'ব মই সুবিধাৰ কাৰণে আপোনাক ডাক্তৰ দিছোঁ আপুনি ডাক্তৰ নিদিলেও হ'ব কথা নাই এইটো মিডিলকৈ ল'ব মিডিল ল'ব এইটো 4 হাত এইটো 4 ইঞ্চি আছে এই হিচাপে আমি ইয়াতে লৈ লওঁ এইবাৰ আমাৰ আচলতে এইটো মিড ষ্টাৰ্টিং হ'ব ইয়াৰ পৰা আপুনি 4 হাত দিলেই হ'ল 4 হাত হ'লে বাছ ओके एनआरपी पर सेफ्टी भाल्व इनपुट आउटपुट ये हल टेस्ट वाटर तो इन हो ना इफाले जो इन कर टेस्ट कर पानी कानेक्शन आम आगते कथा है ये हल ठंडा पानी इन ये गरम पानी ही এটা আউট হল এটা আউটপুট এটা ইন আমি টেস্ট করে এটা ঠান্ডা পানি এই ইয়াতে হবো কানেকশন এটা গরম পানি এটা হি এটা কানেকশন এটা আমি লগাই লও এটা ইম্পর্টেন্ট কথা কবলৈ পাহৰি গৈছো কানেকশন পাইপৰ এই ওয়াসাৰটো যেন নেহেৰা কিটাবা আপোনাৰ হোৱাইট কালাৰত আহিব কিটাবা আপোনাৰ জেল টাইপৰ হেনা কালাৰত আহিব যিয়ে নহওক এই ওয়াসাৰটো যেন নেহেৰা দুয়ো মৰে এটো গৈ থাকিব এটো গৈ থাকিব সব মোড যিকোনো কানেকশন পাইপ মেটেল হোক পিভিসি হোক সবৰে থাকিব গতে এটো যেন সাৱধান নেহেৰাই এটো নাই কিটাবা এনেকে খুলে যাব অসাৱধান বহুত গতিকে এটো সাৱধান যে এটো কেপটো থাকে সদায় লগাৰ আগতে চাই ল'ব এটো এনেকা হ'ব পজিশন ইমান জোৰত টাইট দিব নালাগে জাস্ট যেখিনি মানে আপোনাৰ সুবিধা হয় আৰু মানে এনেকা হ'ব লাগে লিকো নহয়
আমি কানেকশনটো কৰিলো ঠাণ্ডা পানী ইনপুট ব্লু ব্ল্যাক যি থাকে ৰেডটো হলে ৰেড খাব আউটপুটটো ৰঙা গৰম পানী এটো আহিলে ইয়াতে ইন হল ইয়াতে আউট হল ইন হল এটো সিধাই আহি এটো গৰম পানী ওলাব এটো কোল ওয়াটার এটো হট ওয়াটার এটো হিটিং মিটার এফালে গ্ৰীণ হৈ আছে যিমানে ৰেড কাটাটো ৰেডৰ পিনে আহি থাকিব সিমানে কমাব আপুনি কিমান পাৰ্চেন্ট গৰম হৈছে অৱশ্যে কিছুমান মতলব নাথাকে এটো ইমান জানিবলগা কথা নহয় কিন্তু কিছুমান মডেলত দিয়ে আৰু এইকাৰণে মই দেখাই দিলো এটো এবাৰ আপোনাৰ কন্ট্ৰোলাৰ ঠিক আছে এটো আপোনাৰ কন্ট্ৰোলাৰ যেনেকা ফেন টেম্পারেচারটো আপুনি কম বেছি কৰিব পাৰে এটো এটা আমি থামালো গৰম পানী ওলাব অলপ সময় টাইম দিছো তেকাৰে টাইম লাগিব 1-2 মিনিট আপুনি গিজাৰটো সুইচ অন কৰাৰ আগতে গিজাৰৰ সুইচটো অন কৰাৰ আগতে হট ওয়াটাৰৰ টেপটো চাই লব পানী আহিছে না নাই যদি পানী আহিছে আপুনি গম পাব এটা ঠাণ্ডা পানী এটা গৰম পানী মানে এইটো টেংকিটো ভৰ্তি হৈছে আমি পাৱাৰ সাপ্লাইটো দিম এবা আগতে ৰেডি কৰি থোৱা আছে এটো 603.6 এম্পিয়াৰৰ ডুয়েল পোলৰ সুইচ এটা ইন হল রেড ইন্ডিকেটর পাওয়ার টু ইন হইছে গ্ৰীন ইন্ডিকেটর আপনার হিটিং ফাংশনটো চলি আছে যেতিয়া আপনার টেম্পারেচারটো হাই হৈ যাব মানে ফুল গরম হ'ব তেতিয়া আপনার রেডটো জ্বলি থাকিব ঠিকে কিন্তু গ্ৰীন লাইটটো অফ হৈ যাব গ্ৰীন লাইট অফ হ'লে আপনার গম পাব যিখিনি টেম্পারেচার মেইনটেইন কৰে ভিতৰত সেই টেম্পারেচাৰখিনি মেইনটেইন হৈ গৈছে আপনার ব্যৱহাৰ কাৰণে পুৰা ৰেডি কৰি দিছে আৰু গৰম পানীখিনি তেতিয়া গ্ৰীন লাইটটো অফ হৈ যাব কিন্তু ৰেড লাইটটো তেতিয়া জ্বলি থাকিব ইয়াৰ অৰ্থ হ'ল কাৰেণ্টটো লৈ আছে এতিয়া